ফেশ্বন ডিজাইনার তথা অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ পত্নী গৰিমাই শইকীয়া গাৰ্গৰ এটা খবৰে কন্দুৱাইছে ৰাজ্যবাসীক। গুৱাহাটীৰ জুৰুডত ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত গৰিমা শইকীয়া গাৰ্গ। বৰ্তমান কেনে আছে গৰিমা শইকীয়া গাৰ্গ, কিমান ক্ষতিগ্ৰস্ত হৈছে? শনিবাৰে সন্ধিয়াৰ এক বিশেষ কামত ওলাই আহিছিল গৰিমা শইকীয়া গাৰ্গ আৰু তাৰ পাছতে জুৰুডত এক দুৰ্ঘটনাত পতিত হয় তেওঁলোকৰ বাহনখন। তাৰ পাছতে অসমৰ সংবাদ মাধ্যমত বাতৰি প্ৰচাৰ যে ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত গৰিমা শইকীয়া গাৰ্গ। তাৰ পাছতে সকলো চিন্তিত হৈ পৰিছিল, সকলোৱে জানিবলৈ ইচ্ছা কৰিছিল যে কেনে আছে গৰিমা শইকীয়া গাৰ্গ, সঁচাকৈ যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে নেকি, চিকিৎসালয়ত ভৰ্তি হৈছে নেকি গৰিমা শইকীয়া গাৰ্গ, বাহনখনৰ অৱস্থা কেনেকুৱা। এই সকলোখিনি আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক স্পষ্টকৈ ক'বলৈ ওলাইছোঁ প্ৰকৃততে কি হৈছিল সেইদিনা সন্ধিয়া। এটা বিশেষ কামৰ বাবে ওলাই আহিছিল গৰিমা শইকীয়া গাৰ্গ আৰু জৰুৰতে দুৰ্ঘটনাটো হৈছিল, কিন্তু তৎসত্ত্বেও গৰিমা শইকীয়া গাৰ্গৰ একো ক্ষতি হোৱা নাছিল, ভগৱানে তেখেতক মংগল কৰিলে। বহু চিন্তিত হৈ পৰিছিল অসমৰ অনুৰাগীসকল প্ৰকৃততে কি হৈছে তেওঁলোকৰ লগত। তাৰ পাছতে বিভিন্ন সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল, চিন্তাত পৰিছিল সকলো অনুৰাগী। অৱশেষত উপায়হীন হৈ গৰিমা শইকীয়া গাৰ্গে নিজেই সামাজিক মাধ্যমৰ আগত এটা বিশেষ পোষ্টৰ জৰিয়তে অসমবাসী ৰাইজক অৱগত কৰিলে। ছ'চিয়েল মিডিয়াৰ পোষ্টৰ জৰিয়তে তেখেতে স্পষ্টকৈ কৈছে যে জুৰুডত সন্ধিয়াৰ এক দুৰ্ঘটনা হৈছিল আৰু মোৰ বাহনখনে দুখ পাইছে, নাইবা মোৰ বাহনখনে ক্ষতিগ্ৰস্ত হৈছে, কিন্তু মোৰ কোনো ধৰণৰ আঘাত হোৱা নাই। গতিকে যিসকল অসমবাসী ৰাইজে তথা মোৰ অনুৰাগীয়ে চিন্তিত হৈ পৰিছিল যে মই কেনে আছোঁ, মই কিমান দুখ পাইছোঁ, সঁচাকৈ মেডিকেলত ভৰ্তি হৈছোঁনে, মোৰ গাড়ীখনৰ অৱস্থা কেনেকুৱা, গতিকে তেওঁলোকক মই এই ফেচবুক পোষ্টৰ জৰিয়তে স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে আপোনালোকৰ আশীৰ্বাদত, ভগৱানৰ আশীৰ্বাদত মই কুশলে আছোঁ। মোৰ গাড়ীখনে অলপ ক্ষতিগ্ৰস্ত হৈছে, বাৰু যিয়ে নহওক আমি সকলো সুন্দৰকৈ আছোঁ আৰু আমাৰ দেহত কোনো আঘাত হোৱা নাই। আপোনালোকৰ আশীৰ্বাদ আৰু ভগৱানৰ আশীৰ্বাদ আমাৰ লগত আছে বাবে আমাৰ একো ক্ষতি নহ'ল। গৰিমা শইকীয়া গাৰ্গৰ ফেচবুক পোষ্টৰ পাছতে অনুৰাগীসকলে ভগৱানক ধন্যবাদ জনাইছে যে ভগৱানৰ কৃপাত তেওঁ একো নহ'ল। নহ'লে সকলো চিন্তিত হৈ পৰিছিল কি হৈছে, কেনে আছে গৰিমা বৌ। গতিকে এতিয়াও বহু লোকে চিন্তিত হৈ আছে, যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁ কুশলে থকাৰ কথাটো বা খবৰটো সকলোৱে জানিব পাৰে। যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু আপোনালোকৰ বহুমূলীয়া মতামতসমূহ দিবলৈ নাপাহৰিব।